প্রিয় দর্শক, রূপাঞ্জলী রঙানো চ্যানেললৈ স্বাগতম জানালো। বছৰৰ সকলো সময়তে কিছুমান কঠাল ওলাই যদিও কঠালৰ এটা বতৰ আছে। এই বতৰত কঠাল খুবেই ওলাইছে, কিছুমান আগতীয়া কঠাল পকিবৰে হৈছে। আজি মই আপোনালোকক কঠালৰ আচাৰ অলপ প্ৰস্তুত কৰি দেখুৱাম। মই কেনেকৈ মোৰ পাকঘৰত কঠালৰ আচাৰ প্ৰস্তুত কৰোঁ সেই পদ্ধতিহে দেখুৱাম। সকলোৱে আচাৰ প্ৰস্তুত কৰিবই জানে। কঠাল মই ক'ৰ পৰা আনিলোঁ তাকো দেখুৱাম। ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব বুলি আশা কৰিলোঁ। মই খোজকাঢ়ি আছোঁ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত। পহুমৰা তিনিআলিৰ পৰা ৰঙানৈ দলং পোৱাৰ আগলৈকে কেইবাজোপাও কঁঠাল গছ আছে। মাইকেল ভাইটিৰ ধাবাৰ সন্মুখৰ কঁঠালজোপাৰ পৰাই মোৰ এটা ভাগিন ধৰ্মেন্দ্ৰই কঁঠাল পাৰি দিলে। চাওকচোন কেনেকৈ থোপা থোপে কঁঠাল লাগি আছে। মাইকেলৰ কাৰবাৰে বেলেগ, সি প্ৰায় এবস্তা কঁঠাল মোক দি পঠিয়ালে। লখিমপুৰত বহু দীঘলীয়াকৈ বৰষুণ দি থকাৰ কাৰণে কঁঠাল অনা মোৰ যথেষ্ট দেৰি হ'ল। কঁঠালৰ আঠাৰ অভিজ্ঞতা মাইনায়ো লৈছে। পাকঘৰৰ বেলকনিৰ কাষৰ টেৰেছলৈ কঁঠালখিনি মই আনি লৈছোঁ। ইয়াতে এতিয়া কঁঠাল ধুম আৰু কাটিম। এনেয়ে কথা চহকী, তাতে ভিডিঅ' দীঘল হ'ব, সেইকাৰণে কঁঠাল কটাৰ ভিডিঅ'টো মই পিছত দেখুৱাম আপোনালোকক। আহক পাকঘৰলৈ যাওঁ, আচাৰৰ প্ৰস্তুতি আৰম্ভ কৰোঁ। 2টা পাত্ৰত পানী গৰম কৰিছোঁ আৰু 2টা পাত্ৰতে অলপ অলপ মিঠাতেল ঢালি দিছোঁ। পানীখিনি ফুট কঢ়াৰ পিছতেই পাত্ৰকেইটাত মই কঁঠাল ভৰাই দিম। খালী হাতৰ দৰে নহয়, তাতে উতলা পানী, সেইকাৰণে অলপ কেঁচা মিঠাতেল হাতত ঘঁহি লৈছোঁ। এতিয়া হাত দুখনেৰে মই 2টা পাত্ৰতে যিমানখিনি ধৰে সিমানখিনি কঁঠাল দি দিম। সাধাৰণতে মই কেঁচা ফলৰেই আচাৰ প্ৰস্তুত কৰোঁ, কিন্তু কঁঠালৰ আচাৰ প্ৰস্তুত কৰিলে সিজাবই লাগিব, উপায় নাই। আচাৰৰ কাৰণে কঁঠালৰ মুচিটো মুচি হৈ থাকিব নালাগে, অলপ পুৰঠ হ'ব লাগে, তেতিয়া আচাৰ বেছি ভাল লাগে। এইখিনি যথেষ্ট পুৰঠ কঁঠাল, গুটিবিলাকো ওলাইছে, পিছত আপোনালোকে দেখি পাব। এতিয়া মই কঁঠালখিনি কমেও 80% সিজাই ল'ম। কাটা চামুচেৰে খুচি চালোঁ, কঁঠালখিনি হৈ গৈছে। ভেৰভেৰীয়াকৈ সিজিব নালাগে, 70-80% সিজিলেই হৈ গ'ল। ফুটা থকা কেইটামান বাচনত কঁঠালখিনি উলিয়াই ল'ম। খৰাহী বা চালনীটো কঁঠালখিনি উলিয়াই ল'ব পাৰে, মুঠৰ ওপৰত জৰজৰীয়াকৈ টুকি ল'ব লাগে। শেষৰখিনি কঁঠালো উতলা পানীত দি দিছোঁ। একেদৰেই মই এইখিনিও 70-80% সিজাই ল'ম। সিজোৱা কঁঠালখিনি গৰমে গৰমে ৰ'দত দিব পাৰে, কিন্তু মই ঠাণ্ডা হোৱাৰ পিছতহে ৰ'দত দিম। এতিয়া অলপ দেৰি ঠাণ্ডা হ'বলৈ থৈ দিম। ইতিমধ্যে 12 বাজি গৈছে। কলেজৰ পৰা আহিহে মই কঁঠালখিনি ৰ'দলৈ উলিয়াইছোঁ। আজি বতৰটো ভাল, কিন্তু কিমান সময় বতৰ ভাল হৈ থাকিব ক'ব নোৱাৰোঁ। ঘৰতে বোৱা আহল বহল কপাহী গামোচা এখনত কঁঠালখিনি মেলি দিছোঁ। যদি ৰ'দ নাথাকে তেতিয়াহ'লে ৰাতিও এনেকৈ কঁঠালখিনি ফেনৰ তলত মেলি ৰাখিব লাগিব। মুঠতে কঁঠালখিনিৰ পৰা পানীখিনি শুকাই সেমেকা ভাৱটো গুচি যাব লাগিব, তেতিয়াহে আচাৰৰ কাৰণে উপযুক্ত হ'ব। ৰাতি আম আৰু কঁঠালখিনি মই শোৱনি কোঠাত ফেনৰ তলত এইদৰে ৰাখি থৈ দিছোঁ। বৰষুণৰ বতৰত এইদৰেই 2দিন 2ৰাতি যদি ফেনৰ তলত ৰাখে তেতিয়াহ'লে আচাৰৰ কাৰণে সিজোৱা কঁঠাল কেতিয়াও বেয়া নহয়। নিৰ্ধাৰিত সময়ৰ ভিতৰতেই কলেজৰ পৰা আহিবগৈ লাগিব, সেইকাৰণে খুব লৰালৰি হৈছিল মোৰ। ডাঙৰ ডাঙৰ টুকুৰা কৰি ৰাখিছিলোঁ কিছুমান কঁঠাল, এতিয়া টুকুৰাবিলাক সৰু কৰি দিছোঁ নিজৰ সুবিধা অনুসৰি। আজি বতৰে বহুত খেল খেলি আছে, অলপ অলপ সময় ৰ'দ দিছে, ৰ'দ কিন্তু বহুত ডাঙৰকৈ দিয়ে যেতিয়া ৰ'দ দিয়ে। এতিয়া ৰ'দত বহিছোঁ, মাইগ্ৰেইন হ'বই গম পাইছোঁ, তথাপিও বহি আছোঁ, কাম কৰিছোঁ, এনেকৈও মনটো ভাল লাগে কেতিয়াবা। গুটিবিলাক পাৰিলে এনেকৈ দুফাল দুফাল কৰি দিলে ভাল হয়, পৰাখিনি মই দুফাল দুফাল কৰি দিছোঁ। ৰাতিপুৱাৰ পৰা এতিয়ালৈকে 3বাৰতকৈ বেছি দৌৰিলোঁ, ৰ'দ আৰু বৰষুণৰ খেল। এতিয়া মই কঁঠালখিনি ভিতৰলৈ লৈ যাম, যিহেতু কঁঠাল আচাৰ কৰিব পৰা অৱস্থালৈ আহি গ'ল। কিন্তু বাৰাণ্ডাত কেইমিনিটমান বহিম, এয়া চাওক, কঁঠালৰ গুটিৰ বাকলিটো যদি এনেকৈ গুচাই দিব পৰা যায় তেতিয়াহ'লে ভাল হয়, কাৰণ এই বাকলিটো পিছত চুপি খাবলৈ ভাল হ'লেও বহুত জেগা খায় বটলটোৰ, আৰু অদৰকাৰী বাকলিখিনি ৰাখিবলৈ। মই এতিয়া বাকলিখিনি গুচাই দিছোঁ, যিহেতু কঁঠাল মোৰ যথেষ্ট হৈছে। কঁঠাল ইয়াতকৈ বেছি শুকালেও অলপ অসুবিধা হয়, খৰখৰীয়াকৈ কঁঠাল শুকাবও নালাগে,
এইখিনি বাকলি আৰু ওলাব, ভিতৰত গৈ মই আৰু বাকলি উলিয়াম নেৰো। এয়া বৰষুণ চাওক কেনেকৈ বতৰে যুঁজি আছে আচাৰৰ সৈতে। ভালেই লাগিছে যুদ্ধ কৰি, কাৰণ যুঁজত জিকিমেই। এইবাৰ ফিনিচিঙৰ কাৰণে পাকঘৰলৈ যাওঁ আহক। কেৰাহী গৰম কৰিছোঁ, প্ৰথমে মই জলকীয়াখিনি অলপ গৰম কৰি লওঁ। কঁঠালৰ আচাৰখিনি মই জ্বলা আচাৰ প্ৰস্তুত কৰিম, সেইকাৰণে জলকীয়া অলপ বেছিকৈ লৈ লৈছোঁ। এয়া টনটনীয়া হৈছে জলকীয়া, জলকীয়া হৈ গৈছে। এতিয়া জলকীয়াখিনি মই অলপ দেৰি ঠাণ্ডা হ'বলৈ থৈ দিম। আম আৰু কঁঠাল দুয়োবিধ আচাৰৰ কাৰণে একেলগতে মই মছলাখিনি প্ৰস্তুত কৰিম। এয়া চফ, এইখিনি ক'লা জিৰা, এয়া বগা সৰিয়হ, বগা জিৰা, ধনিয়া, জনি, মেথি, ক'লা সৰিয়হ একেলগতে গোটেইখিনি দি দিছোঁ, গেছটো কমাই ল'ব। লগত দিছোঁ কেইটামান ব্লেক পেপাৰ, ক'লা জালুক, কেইটামান গ্ৰীণ পেপাৰ অৰ্থাৎ সেউজীয়া জালুক, এইখিনি নিসিজোৱাকৈ শুকুৱাইছিলোঁ। আচাৰ প্ৰস্তুত কৰাসকলে মছলা ভাজি থাকোঁতে নিজেই গমেই পাই যায় কেনেকুৱা কিমানখিনি পৰ্যায়লৈকে মছলা ভাজিব লাগে। মছলা ভাজি থাকোঁতে গেছটো কমাই ৰাখিব, মছলা এনেকৈ চুব পাৰিব লাগিব। ইয়াতকৈ বেছি চুব নোৱাৰা, গৰম হ'লে গম পাব মছলাখিনি বেছিকৈ জ্বলি গ'ল বুলি। এতিয়া মছলা চুব পাৰিছোঁ, খুব ধুনীয়া গোন্ধ এটা ওলাইছে। মই গেছটো অফ কৰি দিছোঁ, ঠাণ্ডা হ'বলৈ এৰি দিছোঁ। জলকীয়াখিনি ঠাণ্ডা হৈছে, এতিয়া মই প্ৰথমতে জলকীয়াৰ ঠাৰিবোৰ গুচাই ল'ম। বেছি জ্বলা হ'লেও মাইনাহঁতে খাবলৈ অলপ অসুবিধা পাব, সেইকাৰণে জলকীয়া মই প্ৰথমে কমাই দিছোঁ। যদি কম হয় পিছত এইখিনি জলকীয়া বটি লৈ আকৌ লগাই দিব পাৰিম। এতিয়া এইখিনি জলকীয়া লৈ লৈছোঁ। কঁঠালৰ আচাৰৰ কাৰণে এইখিনি তেল লৈছোঁ। তেল গৰম হৈছে, মই এতিয়া গেছটো অফ কৰি দিছোঁ। তেল ঠাণ্ডা হয় মানে জলকীয়া মছলা গোটেইখিনি বটি ল'ব পাৰিম। জলকীয়াবোৰ সম্পূৰ্ণ গুড়ি কৰিব নালাগে, এনেকৈ আঠখৰীয়া কৰিব লাগে এয়া গুটিবিলাক। জলকীয়া হৈ গ'ল, জালুকৰ ঠাৰিখিনি গুচাই দিছোঁ। প্ৰথমেই জালুকখিনি দিছোঁ। মছলাখিনি দুভাগত ভাগ কৰি বটিব লাগিব, অলপ বেছি হৈছে কাৰণ আচাৰো বেছি, কঁঠাল আৰু আমৰ দুবিধ আচাৰ। আচাৰৰ ভিডিঅ' প্ৰতিটোতে মই কওঁ মছলা সদায় আঠখৰীয়া হ'ব লাগে, মিহি হ'ব নালাগে, সেইকাৰণে কিনা মছলাতকৈ নিজে খুন্দি ল'ব লাগে। ইমান ধুনীয়া গোন্ধাইছে মছলাখিনি, খুব ভাল হৈছে। কঁঠাল যিহেতু কেইবাটাও আৰু ডাঙৰ কঁঠাল, সেইকাৰণে মই কঁঠালৰ কাৰণে ডাঙৰ এটা চৰিয়া লৈ লৈছোঁ। কঁঠালখিনি চৰিয়াত ঢালি লৈছোঁ। এয়া কঁঠালৰ গুটিৰ বাকলি ওলালে, এইবোৰ গুটিৰ বাকলি গুচাব নোৱাৰে, যেতিয়া খাব খাওঁতে সেই গুটিৰ বাকলিখিনি চুপিব পাৰিব। খুব ভাল লাগে কঁঠালৰ গুটিৰ বাকলি চুপিবলৈ। প্ৰথমে মই হালধি দিছোঁ। কঁঠাল যিহেতু গুৰু পাকি, সোৱাদ আৰু হজমৰ কাৰণে অকণমান হিং দিছোঁ, হিং স্কিপ কৰিব পাৰে। সোৱাদ অনুসৰি নিমখ দিছোঁ। ৰঙৰ কাৰণে অলপ মই কাশ্মীৰী মিৰ্চ দিছোঁ। কঁঠালৰ আচাৰখিনি যিহেতু জ্বলা আচাৰ মই প্ৰস্তুত কৰিম, সেইকাৰণে যথেষ্ট পৰিমাণে জলকীয়া দিছোঁ আৰু এই জলকীয়াখিনি বহুত জ্বলা। সোৱাদ অনুসৰি মছলাখিনি দি দিছোঁ, মছলা আপোনালোকে দেখিলেই কিমান কি দিলোঁ। গৰম কৰি ৰখা তেলখিনি দি দিছোঁ। এনেকুৱা আচাৰবিলাক হাতেৰে যদি সানিব পাৰে ভাল কথা, কিন্তু মই হাতেৰে আচাৰ কেতিয়াও নেসানো, কিন্তু হাতখনৰ সমান একো নহয়। খুব ধুনীয়া গোন্ধাইছে, ভিডিঅ'টোত যদি কথাখিনি আৰু ছবিৰ লগতে গোন্ধটো গ'লহেঁতেন মই সোমোৱাই দিলোঁহেঁতেন, ইমান ধুনীয়া গোন্ধাইছে। নিমখ দিওঁতে আমৰ পৰা যিখিনি ৰস ওলালে সেইখিনি আমৰ ৰসখিনি দি দিম, চাকি দিছোঁ। আমৰ ৰসখিনি ইয়াত দি দিয়াৰ লগে লগে আমৰ ৰস যিমান পৰিমাণৰ আছিলে ঠিক সিমানখিনি পৰিমাণৰ তেল ইয়াত কম হ'ব। এইখিনি নেমু ৰস, নেমু ৰস দিলে ভিনেগাৰৰ সলনি প্ৰিজাৰ্ভেটিভৰ কাম কৰিব। এতিয়া নেমু ৰসখিনি মই দি দিছোঁ। আচাৰৰ পৰিমাণ অনুসৰি দুটা নেমুৰ ৰস দিছোঁ। নেমু ৰস মই হাতেৰে নেচেপোঁ, চামুচেৰে ৰুকি নেমুৰ ৰস উলিয়ালে হাইজেনিক হয়। হাতেৰে যদি নেমু সেনেকৈ চেপি দিয়া হয় তেতিয়া হাতৰ আঙুলিৰ ফাকৰ লেতেৰা যায় বুলি অলপ সন্দেহ থাকি যায়, সেইকাৰণে যিমান মৰমেৰে নেমুৰ চৰবত দিলেও যদি হাতেৰে চেপি দিয়ে অলপ অসুবিধা লাগে খাবলৈ।
सर्बत प्रस्तुत करिले नेमु आसलते एनेकै सेपिब लागे जिकुनु कारणत नेमु जेतिया सेपा हाय नेमु रख उलियाबोले जदि नेमु रख सेपा मेसिन ने थाके तेतियाले एनेकै सेपि लबो लागे खूब ভালকৈ এতিয়া মই নেমু ৰখিনি ইয়াত মিহলাই দিছো ৰোদ বৰখনে যিমান দিগদাৰ লগালেও কঠালখিনি ইতিমধ্যে শুকাই গৈছে কাৰণ মই ৰাতি ফেনৰ তলতো ৰাখিছো দিনটো যেতিয়া বৰখন দিছে সেইখিনি সময়ত আকৌ ঘৰৰ ভিতৰলৈ আনি ফেনৰ তলত ৰাখিছো গতিকে মই আচাৰখিনি এতিয়াই বয়ামত ভৰাই দিম এবোৰ বয়াম ধুই শুকাই থৈছো পিছত ভাগে ভাগে ভৰাই দিম কিন্তু এটা কথা মন কৰিব হাতখনত যাতে কেতিয়াও পানী নেলাগে আৰু বাসন এটাটো যাতে পানী নেথাকে সেইখিনি সাবধান হলে আচাৰ বহু বছৰ থাকিব বছৰ মানে কিছুমান আচাৰ 4-5 বছৰলৈকে থাকে প্ৰিয় দৰ্শক কঠালৰ আচাৰৰ ভিডিঅটো যদি ভাল লাগিছে তেন্তে লাইক শেয়ার কৰাৰ ওপৰিও মতামত দিব বুলি আশা কৰিলোঁ হৈ গৈছে আমাৰ এটা বয়াম আচাৰখিনি কিছুদিন মই ৰোদত শুকুৱাম তাৰ পিছত তেল অলপ গৰম কৰি আকৌ ঠাণ্ডা কৰি মই তেল ইয়াত ভৰাই দিম এতিয়া লগে লগে তেল নিদিওঁ তেলত যদি আচাৰখিনি ডুবি থাকে তেতিয়াহ'লে আচাৰখিনি বহু দিনলৈ লাষ্টিং হ'ব নহ'লে কিন্তু ভেঁকুৰিব পাৰে আচাৰখিনি লগে লগে খাব পৰা হৈছে খুবেই ধুনীয়া হৈছে আচাৰ খাবলৈ মই মাইনাই টেষ্ট কৰি চাইছিলে কিন্তু এতিয়া আচাৰ এইখিনি খাব দিব নোৱাৰি কাৰণ আচাৰ মজি যোৱা নাই এতিয়াও যদি আচাৰৰ খুব ধুনীয়া আটাইতকৈ ভাল সোৱাদটো ল'বলৈ মন আছে তেতিয়াহ'লে এইখিনি আচাৰ ধৈৰ্য ধৰিব লাগিব কমেও এসপ্তাহৰ পৰা এমাহলৈ ৰ'দত আচাৰখিনি মজিব লাগিব গতিকে মই এই আচাৰখিনি কমেও এমাহলৈ য'ত বৰষুণ নপৰে কিন্তু ৰ'দ পৰে তেনেকুৱা জেগাতে আচাৰখিনি মই ৰাখি থৈ দিম এইখিনি আচাৰ কিন্তু ইচ্ছা কৰিলে নহৰু কেইফুটামান ইয়াত দি দিব পাৰে মই নহৰু দিয়া নাই নিৰামিষ হিচাপে প্ৰস্তুত কৰিছোঁ আচাৰখিনি কাৰণ পূজা সবাহতো দৰকাৰ হয় সেইকাৰণে এইখিনি আচাৰ নিৰামিষ হিচাপেই প্ৰস্তুত কৰিছোঁ প্ৰিয় দৰ্শক ৰূপাঞ্জলী ৰঙানৈ চেনেলটি আপুনি যদি প্ৰথমবাৰ চাইছে এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক ৰূপাঞ্জলী ৰঙানৈ ফেচবুক পেজ ৰূপাঞ্জলী ৰঙানৈ ইনষ্টাগ্ৰাম লাইক কৰক ফ'ল' কৰক তেতিয়া আমাৰ প্ৰত্যেকটো নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিব কাৰিকৰী অসুবিধাৰ কাৰণে ৰূপাঞ্জলী ৰঙানৈ একেটা নামেৰেই নতুন ফেচবুক পেজ খোলা হৈছে নতুন ফেচবুক পেজলৈ আপোনালোক সকলোকে বিনম্ৰভাৱে আমন্ত্ৰণ জনালোঁ আপোনালোকৰ সহায় সহযোগিতা উপস্থিতি আৰু গঠনমূলক মতামতে ফেচবুকৰ আন্তঃৰাষ্ট্ৰীয় মঞ্চত ৰূপাঞ্জলী ৰঙানৈ পৰিয়ালটি জাকত জিলিকা কৰি তুলিব বুলি আশা কৰিলোঁ প্ৰিয় দৰ্শক কঠালৰ আচাৰৰ ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ কাৰণে আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ আপোনালোক কুশলে থাকক আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ললোঁ নমস্কাৰ